বন্ধুসকল আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আমি থাৰ্টি ওৱান নং কুৱেশ্যনৰ পৰা আলোচনা কৰিম পৰ পূৰ্বৰ ভিডিঅ'ত মই থাৰ্টি নম্বৰ কুৱেশ্যনলৈকে আলোচনা কৰিছিলোঁ আজিৰ প্ৰথম প্ৰশ্নটো লৈ আহিছোঁ কোন চনত অসমত নেশ্যনেল গেমছ অৰ্থাৎ ৰাষ্ট্ৰীয় খেল অনুষ্ঠিত হৈছিল অপশ্যনবোৰ দিয়া আছে দুহেজাৰ দুই চন দুহেজাৰ চাৰি চন দুহেজাৰ পাঁচ চন আৰু দুহেজাৰ সাত চন শুদ্ধ উত্তৰটো হ'ব দুহেজাৰ সাত চন টু থাউজেণ্ড ছেভেনত অসমত ৰাষ্ট্ৰীয় খেল অনুষ্ঠিত হৈছিল উত্তৰটো ইয়াত দিয়া আছে দুহেজাৰ সাত চন নেক্সট প্ৰশ্নটো লৈ যাওঁ নেক্সট প্ৰশ্নটো আমাৰ কি দি আছে এবাৰ চাই লওক নেক্সট প্ৰশ্নটো হ'ল গিবন ৱাইল্ড লাইফ চেংচুৰি ইজ লোকেটেড ইন গিবন ৱাইল্ড লাইফ চেংচুৰি ক'ত অৱস্থিত আমাক সুধিছে অপশ্যন এ চিৰাং অপশ্যন বি ডিব্ৰুগড় অপশ্যন চি কোকৰাঝাৰ অপশ্যন ডি যোৰহাট মোৰ মতে শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি যোৰহাট চাওঁ উত্তৰটো শুদ্ধ হৈছেনে নাই অপশ্যন ডি যোৰহাট য়েছ কাৰেক্ট এনচাৰ নেক্সট প্ৰশ্নটোলৈ যাওঁ নেক্সট প্ৰশ্নটো আছে থাৰ্টি থ্ৰী নম্বৰ কুৱেশ্যন দ্য গুৱাহাটী টি অকশ্যন চেণ্টাৰ ৱাজ ইষ্টাব্লিছ ইন দ্য ইয়াৰ গুৱাহাটীৰ চাহ নিলাম কেন্দ্ৰ কোন চনত স্থাপিত হৈছিল ঊনৈছশ সত্তৰ চনত ঊনৈছশ বাসত্তৰ চনত ঊনৈছশ পয়সত্তৰ চনত নে ঊনৈছশ সাতসত্তৰ চনত শুদ্ধ উত্তৰটো আমি চাওঁ ঊনৈছশ সত্তৰ চনত গুৱাহাটীত শ্বাহ নিলাম কেন্দ্ৰ স্থাপিত হৈছিল হুইচ টাউন ইজ নৌন এজ দ্য মানচেষ্টাৰ অৱ আছাম কোনখন চহৰত কোনখন চহৰ অসমৰ মানচেষ্টাৰ বুলি জনা যায় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি শুৱালকুছি নেক্সট প্ৰশ্নটোলৈ যাওঁ দ্য ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ এণ্ড পলিমাৰ লিমিটেড ইণ্ডাষ্ট্ৰী ইজ লকেটেড এট ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ এণ্ড পলিমাৰ লিমিটেড ইণ্ডাষ্ট্ৰী ইজ লকেটেড এট মাকুম মৰিয়নি লেপেত কটা নগাঁও শুদ্ধ উত্তৰটো মোৰ মতে হ'ব লাগে চি চাওঁচোন শুদ্ধ হয়নে নহয় য়েছ শুদ্ধ উত্তৰটো হ'ল লেপেত কটা ডিব্ৰুগড় নেক্সট প্ৰশ্নটোলৈ যাওঁ নেক্সট প্ৰশ্নটো আমাৰ কি আছে চোৱা হুইচ চিটি অৱ আছাম হেজ দ্য লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেট অৱ এছিয়া অসমৰ কোনখন চহৰত আটাইতকৈ ডাঙৰ শুকান মাছৰ বজাৰ আছে এছিয়াৰ আটাইতকৈ ডাঙৰ শুকান মাছৰ বজাৰ আছে অপশ্যন এ টংলা অপশ্যন বি জাগিৰোড অপশ্যন চি ধুবুৰী অপশ্যন ডি তিনিচুকীয়া শুদ্ধ উত্তৰটো হ'ব লাগে জাগিৰোড চাওঁচোন হয়নে নহয় য়েছ শুদ্ধ উত্তৰটো জাগিৰোড জাগিৰোডতেই আটাইতকৈ ডাঙৰ এছিয়াৰ আটাইতকৈ ডাঙৰ শুকান মাছৰ বজাৰখন আছে কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন গুৱাহাটী ইউনিভাৰ্চিটি ৱাজ ইষ্টাব্লিছ ইন দ্য ইয়াৰ গুৱাহাটী বিশ্ববিদ্যালয় কোন চনত ষ্টাবি স্থাপিত হৈছিল বা কোন চনত ষ্টাব্লিছ হৈছিল নাইনটিন থাৰ্টি ফাইভ নাইনটিন ফৰ্টি টু নাইণ্টিন ফ'ৰ্টি এইট নাইনটিন ফিফটি শুদ্ধ উত্তৰটো কি হ'ব লাগে চি অপশ্যনটো হ'ব লাগে শুদ্ধ চাওঁচোন হয়নে নহয় য়েছ শুদ্ধ উত্তৰটো হ'ল নাইনটিন ফৰ্টি এইট ইয়াৰ পাছত প্ৰশ্নটো হ'ল হু হু ৱাজ দ্য ফাৰ্ষ্ট ভাইচ চেন্সেলৰ অফ গুৱাহাটী ইউনিভাৰ্চিটি গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাধ্যক্ষ প্ৰথম উপাধ্যক্ষ কোন আছিল কৃষ্ণকান্ত সন্দিকৈ হেমচন্দ্ৰ গোস্বামী পদ্মনাথ গোহাঁই বৰুৱা ৰজনীকান্ত বৰদলৈ শুদ্ধ উত্তৰটো হ'ব লাগে অপশ্যন এ কৃষ্ণকান্ত সন্দিকৈ অপশ্যন এটোৱেই শুদ্ধ কৃষ্ণকান্ত সন্দিকৈ তেখেত আছিল গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাধ্যক্ষ কুৱেশ্যন নম্বৰ থাৰ্টি নাইন ট'টেল নাম্বাৰ অফ পাৰ্লিমেণ্টেৰী পাৰ্লিয়ামেণ্টেৰী কনষ্টিটিউচন কনষ্টিটুৱেঞ্চি ইন আছাম অসমৰ মুঠ সংসদীয় সদস্যৰ সংখ্যা কিমান বা সমষ্টিৰ সংখ্যা কিমান মুঠ লোক লোকসভা সমষ্টিৰ সংখ্যা কিমান অসমত মুঠ চৈধ্যটা লোকসভা সমষ্টি আছে গতিকে চি অপশ্যনটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ ফ'ৰ্টিন নেক্সট প্ৰশ্নটো হ'ল শীলা ভদ্ৰ ৱাজ দ্য পেন নেম অফ হুইচ অফ দ্য ফেমাউচ আছামিজ ৰাইটাৰ অ কোনজন বিখ্যাত অসমীয়া লেখকৰ ছদ্মনাম শিলভদ্ৰ অপশ্যন এ ছয়দ আব্দুল মালিক অপশ্যন বি সত্যনাথ বৰা অপশ্যন চি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আৰু অপশ্যন ডি ৰেৱতী মোহন দত্ত চৌধুৰী মোৰ মতে অপশ্যন ডিটো হ'ব লাগে চাওঁ ৰেৱতী মোহন দত্ত চৌধুৰী হয়নে হয় ৰেৱতী মোহন দত্ত চৌধুৰীৰ ছদ্মনাম আছিল শিল ভদ্ৰ নামঘোষা ৱাজ ৰিটেণ্ড বাই এই প্ৰশ্নত প্ৰশ্নটো প্ৰায় সকলো পৰীক্ষাৰ বাবেই ইম্পৰ্টেণ্ট নামঘোষা কোনে লিখিছিল কাৰ দ্বাৰা লিখা হৈছিল ইয়াত শংকৰদেৱ আছে মাধৱদেৱ আছে মাধৱ কণ্ডলী আছে আৰু উপর এটাও নহয় বুলি কৈছে শুদ্ধ উত্তৰটো হব নামঘোষা নাম লিখিছিল কোনে মাধৱদেৱে কুৱেশ্যন নাম্বার ফৰ্টি টু হালধিয়া চৰায়ে বাউ ধান খায় ওৱান দ্য নেশ্যনেল ফিল্ম এৱাৰ্ড ফৰ বেষ্ট ফিউচাৰ ফিল্ম ইন দ্য ইয়ার হালধিয়া চৰায়ে বাউ ধান খায় এই চিনেমাখনে ৰাষ্ট্ৰীয় চিনেমা পুৰস্কাৰ পাইছিল আটাইতকৈ ভাল চিনেমা হিচাপে পুৰস্কাৰ পাইছিল কোন চনত ঊনৈছশ পঁচাশী ঊনৈছশ অষ্টাশী ঊনৈছশ নব্বৈ আৰু ঊনৈছশ একানব্বৈ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি নাইনটিন এইট্টি এইট হালধীয়া চৰাই বাওঁধান খাই এই চলচ্চিত্ৰখনে ঊনৈছশ অষ্টাশী চনত নেশ্যনেল ফিল্ম এৱাৰ্ড পাইছিল নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি থ্ৰী দ্য ফিল্ম হালধীয়া চৰায়ে বাওধান খাই ৱাজ ডাইৰেক্টেড বাই হালধীয়া চৰায়ে বাওধান খাই এই কবিতা এই চিনেমাখনৰ নিৰ্দেশক কোন আছিল ভৱেন্দ্ৰনাথ শইকীয়া জাহ্নু বৰুৱা ভূপেন হাজৰিকা মঞ্জু বৰা শুদ্ধ উত্তৰটো কোন জাহ্নু বৰুৱা শুদ্ধ উত্তৰ জাহ্নু বৰুৱা এই প্ৰশ্নটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন হ'ব পাৰে হাও মাছ পাৰ্চেণ্ট অফ ইণ্ডিয়ান লেণ্ড মাৰ্চ ইজ কভাৰ্ড বাই দ্য ষ্টেট অফ আছাম ভাৰতৰ মুঠ ভূভাগৰ কিমান অংক কিমান শতকৰা কিমান অংশ অসমৰ অসমে আৱৰি আছে তো ইয়াৰ শুদ্ধ উত্তৰৰ বাবে আমি চাই লওঁ অপশ্যনটো কি আছে টু পইণ্ট থ্ৰী নাইন পাৰ্চেণ্ট দুই দশমিক তিনি ন শতাংশ ইয়াৰ শুদ্ধ উত্তৰ হুইচ লেংগুৱেজ ইজ ইউজ বাই শংকৰদেৱ টু ৰিটেইন বৰগীত বৰগীত লিখিবলৈ শং মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কি ভাষাৰ ব্যৱহাৰ কৰিছিল অসমীয়া সংস্কৃত নে বেংগলী নে ব্ৰজাৱলী শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি ব্ৰজাৱলী ভাষা ত' বন্ধুসকল এই এই পোন্ধৰটা প্ৰশ্ন আজিৰ ভিডিঅ'টোত মই প্ৰেৰণ কৰিলোঁ পৰৱৰ্তী ভিডিঅ'ত ইয়াৰ পৰৱৰ্তী অংশ লৈ আহিম বুলি আশাৰে আপোনালোক সকলোকেই ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ